বুধবার পঞ্চায়েত নির্বাচনের ভোট গণনা পুয়া 8 বজার 40 কেন্দ্রত ভোট গণনা। নির্ণয় হব 78,571 গৰাকী প্রার্থীর ভাগ্য, কার জয় কার পরাজয়। উৎকণ্ঠার অন্ত পৰিবলৈ আৰু মাজত মাথো কেইটামান ঘণ্টা বাকি। বুধবাৰে পুৱা 8 বজাৰ পৰা ৰাজ্যত 40টা কেন্দ্ৰত চলিব পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা। কঠোৰ নিৰাপত্তাৰ মাজেৰে সুকলমে ভোট গণনা কৰিবলৈ সাজু ৰাজ্যিক নিৰ্বাচন আয়োগ। ৰাতিপুৱা 8টা বজাৰ পৰা আৰম্ভ হ'ব। মুঠতে 40টা আছে য'ত মানে ভোট গণনা কেন্দ্র, আর যত মানে ভোট গণনা হব। এখন ডিস্ট্রিক্ট বা সাব ডিভিশনত যিমানটা ZPC আছে, জিলা পরিষদৰ কনস্টিটুয়েন্সি আছে, সিমানটা তার মানে কাউন্টিং হল আছে। কাউন্টিংৰ কাৰণে প্ৰতিখন টেবুলত এজন অফিচাৰ লেভেলৰ কাউন্টিং সুপারভাইজৰ আৰু দুজন মানে কাউন্টিং এসিষ্টেন্ট থাকিব। উল্লেখ্য যে এইবাৰৰ পঞ্চায়ত নিৰ্বাচনত 420টা জিলা পরিষদৰ সদস্য, 2,199টা আঞ্চলিক পঞ্চায়তৰ সদস্য, 2,199টা গাঁও পঞ্চায়তৰ সভাপতি আৰু 21,990টা গাঁও পঞ্চায়তৰ সদস্য পদৰ বিপৰীতে অৱতীৰ্ণ হৈছিল বিভিন্ন দলৰ মুঠ 78,571 গৰাকী প্ৰাৰ্থী। এইসকলৰ ভিতৰত 734 গৰাকী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱাত বুধবাৰে ভোট গণনাত নিৰ্ণয় হ'ব 77,837 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। লক্ষণীয়ভাৱে বিভিন্ন বিসংগতিৰ বাবে করিমগঞ্জৰ 23টা, হাইলাকান্দিৰ 2টা আৰু নলবাৰীৰ 1টা কেন্দ্ৰত মঙলবাৰে পুনৰ ভোট গ্ৰহণ কৰা হয়। ইতিমধ্যে প্ৰতিটো শিবিৰে দাবী কৰিছে পঞ্চায়তত বৃহৎ সফলতা। পিছে কাৰ জয় কাৰ পৰাজয়, কোনে দখল কৰে গাঁও পঞ্চায়ত, সেয়া নিৰ্ণয় হ'ব পৰৱৰ্তী 24 ঘণ্টাৰ পিছতহে। ৰমেন কলিতা, ৰিপৰ্ট, প্ৰাগ নিউজ।